মোৰ নাম শ্ৰী ৰাতুল মহন্ত, পাণবাৰী বনখণ্ড বিষয়া। নমস্কাৰ, আজি আমাৰ নগাখিলনি গাঁৱৰ এংচু নকটে এম ই স্কুলত আমি আজি 5 জুন দিনটো ধৈৰ্য কৰা আছিল আৰু ডিপাৰ্টমেণ্ট বা চৰকাৰে বা জনসাধাৰণে এই দিনটোত গছপুলি ৰোপণৰ বিতৰণৰ এটি অনুষ্ঠান সামাজিকভাৱে সকলো ব্যক্তিক একলগ কৰি আমাৰ য'ত য'ত আমাৰ শিক্ষা অনুষ্ঠান বা আমাৰ চৰকাৰী কাৰ্যালয় বা ৰাস্তাৰ কিনাৰত বা অন্য কিছুমান ফিল্ডত, ৰাজহুৱা ফিল্ডত আমাৰ গছপুলি ৰোপণ কৰি থকা হৈছে। কিন্তু গছপুলিটো আমি হ'ল কি, প্ৰত্যেকজন মানুহে গছপুলিটো আমি ভালকৈ নিজৰ ল'ৰা যেনেকৈ আমি প্ৰতিপালন কৰি খোৱা বোৱাৰ প্ৰতি যেনেকৈ আমি যত্ন লওঁ, ঠিক গছপুলিটো আমি তেনেকৈ প্ৰত্যেকটো গছপুলিলৈ আমি খোৱা বোৱা বা তাৰ সাৰ জাবৰ চোৱা চিতা কৰি পুলিটো কেনেকৈ ডাঙৰ হয় প্ৰত্যেকজন ব্যক্তিয়ে এইটো লক্ষ্য কৰি ৰাখিব লাগিব। আৰু গছ থাকিলে যে মানুহ থাকিব, এই কথাটো প্ৰত্যেকজন ব্যক্তিয়ে বা নাগৰিকে বা সচেতন মহলে জানিব, সচেতন ব্যক্তিসকলে জানিব লাগে বা সেইটো শিকিবও লাগে। আমি এতিয়া সেইটো পদক্ষেপ আজি এই খিলনি নগাগাঁৱৰ এম স্কুলত এই প্ৰধান শিক্ষয়িত্ৰী মহোদয়া মিতালী বাইদেউৰ জৰিয়তে আৰু তেখেতৰ সহকাৰী কৰ্মচাৰী আৰু ছাত্ৰ ছাত্ৰীসকলে একত্ৰিত হৈ আজি তেখেতৰ স্কুলতে বাউণ্ডৰী কিনাৰে কিনাৰে গছপুলি ৰোপণ যি কাৰ্যসূচী আমি লৈছোঁ, সেই কাৰ্যসূচীটো তেখেতসকলে আমাৰ লগত সহযোগিতা কৰিছে। সেই সহযোগিতাত তেখেতেই নহয়, তেখেতসকলৰ এলেকাৰ সুনাগৰিকসকলেও আমাৰ লগত সহযোগিতা কৰিছে। এই সহযোগিতা যেন আগলৈও থাকে, গছপুলিটো নিজৰ বুলি লক্ষ্য কৰি ৰাখিব আৰু গছ থাকিলে যে মানুহ জীয়াই থাকে। গছে আমাক বহুতখিনি সুবিধা দিয়ে, আজি গছে আমাক অক্সিজেন দিছে, আমি নাইট্ৰজেন দিছোঁ। কিন্তু গছ যিমানেই আমাৰ এইটো হয় বা আমাৰ সেউজীয়া বননিখন যিমানেই আমাৰ ডাঠ হয়, যিমানেই ঘন হয়, সেইটো আমাৰ নিজৰ জীৱকুলৰ কাৰণে ভাল। সেইকাৰণে প্ৰত্যেকে এইটো কথা লৈ লক্ষ্য কৰি ৰাখিব লাগে। সেয়ে মই ইমানতে কৰি আজিলৈ মন্তব্য সামৰণি কৰিছোঁ। আজি 5 জুন তাৰিখ বিশ্ব পৰিৱেশ দিৱস। বিশ্ব পৰিৱেশ দিৱসৰ সকলোলৈকে মই ইয়াতে আমাৰ পাণবাৰী অঞ্চলৰ এখন এম ই স্কুল, এম ই স্কুলৰ খিলনি নগা এম ই স্কুল স্কুলৰ প্ৰধান শিক্ষককে আদি কৰি পেলাই ইয়াৰ সকলো শিক্ষক শিক্ষয়িত্ৰী আৰু কণ ল'ৰা ছোৱালী আৰু ইয়াত উপস্থিত স্থানীয় ৰাইজ সকলোলৈকে মই বিশ্ব পৰিৱেশ দিৱসৰ মোৰ ফালৰ পৰা বৰহাট আঞ্চলিক বন কাৰ্যালয়ৰ ফালৰ পৰা আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। আৰু বিশ্ব পৰিৱেশ দিৱস ইয়াতে আমাৰ মেইন, আমাৰ মুখ্য উদ্দেশ্য হৈছে পৰিৱেশ সংৰক্ষণৰ লগত যি আমাৰ এটা আমি ওতঃপ্ৰোতভাৱে আমি জড়িত হ'ব লাগে। আজি আমি মন কৰিছোঁ, আজি দুদিনমানৰ আগলৈকে এটা খুব এটা গোলকীয় উত্তাপৰ ফলত যি উষ্ণতা বাঢ়িছিলে আমি সকলোৱে অনুভৱ কৰিছিলোঁ। আৰু লগতে এটা বস্তু দেখা যায়, সেইটো হৈ যোৱাৰ পাছতে আমাৰ কি হৈছে, এতিয়া পৰিৱেশে আপোনাৰ বৰষুণ আহি পেলাই, খুব ঘন বৰষুণ আহি লৈ পেলাই আমাৰ বানপানীৰ সৃষ্টি কৰে। তো এই গোটেইখিনিৰ লগত মানে আমাৰ গছ গছনি সংৰক্ষণ, পৰিৱেশ সংৰক্ষণ ওতঃপ্ৰোতভাৱে জড়িত। আমাৰ বিশ্ব পৰিৱেশ দিৱসৰ প্ৰত্যেক বছৰে আমি এটা মূল মন্ত্ৰ আমি লওঁ। এইবাৰ মূল মন্ত্ৰ হৈছে আৱাৰ লেণ্ড আৱাৰ ফিউচাৰ, তাৰমানে কি, আমাৰ মাটি আমাৰ ভৱিষ্যত। আমি গছ গছনিৰ লগতে আমি মাটি, বায়ু, জল এই গোটেইখিনি আমি সংৰক্ষণ কৰিবলৈ আমি আগবাঢ়িব লাগে। আৰু আমাৰ গছপুলি ৰোপণৰ এটা আমাৰ খুব ভাল উদ্দেশ্য হৈছে কি, গছপুলিয়ে মাটিৰ সংৰক্ষণ ক্ষেত্ৰতো যথেষ্ট সহায় আগবঢ়ায়। ইয়াৰ যিখিনি শিপা, শিপায়ে মাটি ধৰি ৰাখিবলৈ সহায় কৰে আৰু যি মৰুভূমিকৰণ,
আজি উপলক্ষে উষ্ণতার ক্ষেত্রে আমার কি হয়েছে, বহু বহু জায়গা আমার কি হয়েছে, পানির অভাবে দেখা দিছে। মানে আজি আমি বরহাটর অঞ্চলত আমি একটা বস্তু আমি ভাগ্যবান যে আমার ইয়াতে পানির তেনেকা কোনো অভাব তেনেকা নাই। কিন্তু আমি যদি দেখা আমি যদি চাও গুৱাহাটী বা বেলেগ যিখিনি চহর অঞ্চল আছে সেইখিনি যথেষ্ট আমার খোৱা পানির অভাবের আদি করে পেলায় যিখিনি পানির যিকোনো পানির অভাবে দেখা দিছে। তো এই গছপুলি রোপণ সংরক্ষণের লগত আমার কি হয় যায় আমার পানি সংরক্ষণ গছপুলি আপনার পানি সংরক্ষণের ক্ষেত্রতো যথেষ্ট সহায় আগবায়। তো সেইটো কারণে আমার কণ লড়া ছলীর আমি বরহাট আঞ্চলিক কার্যালয়ের তরফের বা বন বিভাগের তরফের আমি এই উদ্দেশ্য আমি হাতত লো যে আমি প্রত্যেক স্কুল কলেজের যিমানখিনি আমি যাব পো সেইখিন আমার যখন কণ লড়া ছলী আছে মাজের মনত এই মনঃপূত করবো যে প্রকৃতি সংরক্ষণ গছ সংরক্ষণের নামত যাতে ভবিষ্যতে আজি সরু হয়ে আছে ভবিষ্যতে যাতে এই মূল মন্ত্রে নিজের মনঃপূত করে আর পরিবেশ সংরক্ষণ নিজের অবদান আগবায়। মূল ফল সকলকে শুভেচ্ছা জানাইছো আর তোমালে আজি আমার এই কার্যসূচীট অংশগ্রহণ করবলে যা আগবাড়িছা মানে প্রধান শিক্ষককে আদি করে পেলায় সমূহ শিক্ষক শিক্ষয়িত্রী মানে সকলকে মূল ফল ধন্যবাদ জ্ঞাপন করছো যে আমাক এই সহযোগিতা আগবাই পেলায় আমাক আজি এই দিনট এই কার্যসূচী গ্রহণ করা সহায় আগবাড়িছে। ধন্যবাদ মূল ফল। ঠিক আছে, আমার প্রথম আমার প্রধান শিক্ষক বাইদেউ আমার দিলীপ কুমরী ডাঙরিয়া নম্রতা